গাইস মোৰ চেনেলটোত আপোনালোক সকলোলৈ স্বাগতম জনালো। সো গাইস স্বাগতম জনাৰ লগে লগে আকৌ নতুন এটা পুনৰ ভিডিঅ'লৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম। সো গাইস মোৰ থাম্বনেইলটো দেখা পাই হয়তো অলৰেডি আপোনালোক গম পাই গৈছে যে মই আজি কোনটো টপিকৰ ওপৰত ভিডিঅ' লৈ আহিছো। তো গাইস মই ভিডিঅ' বনোৱাৰ উদ্দেশ্যটো সেইটোৱে মই আপোনালোকক পুনৰ এবাৰ কৈ দিওঁ যে ইউটিউবাৰ যদি হ'ব বিচাৰে তেতিয়াহ'লে এট্ৰেক্টিভ থাম্বনেইল এখন লাগে। তো এট্ৰেক্টিভ থাম্বনেইলখন বনাবৰ কাৰণে আমি পিক আৰ্ট ব্যৱহাৰ কৰোঁ আৰু পিক আৰ্টত কেনেকৈ কি কাম কৰিব লাগে তাৰে বিষয়ে আজি মই আপোনালোকক এই ভিডিঅ'টো দেখাবৰ কাৰণে কৈছো। তো গাইস ভিডিঅ'টো দেৰি নকৰি তো বলক আৰম্ভ কৰোঁ। PicsArt এপটো অন কৰিবৰ কাৰণে আপোনালোকৰ মোবাইলৰ ডাটা অন আছে না নাই সেইটো পোনপ্ৰথমতে চেক কৰি ল'ব। লোৱাৰ পাছত যদি ডাটাটো আপোনালোকৰ অন আছে তেতিয়াহ'লে আপোনালোক যাব লাগিব PicsArt এপটোত, আৰু যদি PicsArt এপটো ডাউনলোড কৰা নাই তেতিয়াহ'লে আপোনালোক ডাউনলোড কৰি ল'ব প্লে ষ্ট'ৰৰ পৰা গৈ PicsArt। তো এনেকুৱা ইয়াতে ইণ্টাৰফেচ দেখাইছে গুগল এন একাউণ্ট, স্ক্ৰিট এন একাউণ্ট অৰ গুগল বা ফেচবুক, মানে ফেচবুক নহ'লে গুগল একাউণ্ট খুলিব দিছে। তো গুগল আৰু ফেচবুক একাউণ্ট নোখোলাকৈ আপোনালোকে স্কিপটো মাৰি দিয়ক। স্কিপটো মাৰাৰ পিছত এনেকুৱা আপোনালোকৰ ইণ্টাৰফেচ দেখা গৈছে। তো ইয়াতে আহি আপোনালোকে প্লাছ আইকনটোৰ তলত থকা টিপি দিয়ক। দিয়াৰ পাছত এডিট এ ফটো, এডিট এ ভিডিঅ', মেক এ কালেক্ট বেকগ্ৰাউণ্ড, এপ্লাই এফেক্ট, ৰিটাচ, আপোনালোকে যাওক বেকগ্ৰাউণ্ডত। বেকগ্ৰাউণ্ড চিলেক্ট কৰাৰ পাছত আপোনালোকৰ এনেকুৱা ওপৰত আহিব বহুতকেইটা কালাৰৰ যিকোনো এটা কালাৰ আপোনাৰ পচন্দ মতে দি চিলেক্ট কৰি লওক। মই বৰ্তমান লৈছোঁ গ্ৰীণ। এতিয়া সম্পূৰ্ণ বেকগ্ৰাউণ্ডটো মোৰ ক্লিয়াৰ হৈ গ'ল। এতিয়া মই ইয়াতে আহিছে গ'ল্ড, টলছ, এফেক্টছ, ৰিটাচ, ৰিমুভ, ষ্টিকাৰ, চেটছ, বহুতখিনি আহিছে। মই টলছ অপশ্যনটোত টিপি দিলোঁ, টুল অপশ্যনত। ইয়াতে আপোনালোকে কট কৰি ল'ব লাগিব যিহেতু আপোনালোক ইউটিউবৰ কাৰণে বনাব বিচাৰিছে, আৰু যদি ইউটিউবৰ কাৰণে বনাব বিচৰা নাই তেতিয়াহ'লেতো ন' প্ৰব্লেম। যেহেতু মই ইউটিউবৰ কাৰণে আপোনালোকক শিকাইছোঁ, ইউটিউব অপশ্যনটোত আপোনালোক ক্লিক কৰি দিয়ক। ইয়াতে ওপৰত আহিছে টিক মাৰ্ক অপশ্যনটোত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পাছত আপোনালোকৰ এনেকুৱা ষ্টিকাৰ, কাট আউট এনেকুৱা যিকোনো ধৰণৰ আহিব। আপোনালোকৰ যদি কিবা লিখিব লগা আছে তেতিয়াহ'লে ইয়াতে লিখক। যিহেতু মই আজি প্ৰথম ইউটিউবৰ কাৰণে এটা ভিডিঅ' বনাইছোঁ সেইটোৰ কাৰণে মই বৰ্তমান লিখি দিওঁ মাই ফাৰ্ষ্ট ভিডিঅ' গেম, যিকোনো আপোনাৰ যদি যিকোনো কেটেগৰীৰ চিষ্টেমৰ আপুনি যেনেকুৱা ধৰণৰ ভিডিঅ' বনাইছে সেই চিষ্টেমত আপুনি লিখি দিয়ক। ইয়াতে আপুনি সম্পূৰ্ণভাৱে ইয়াক ৰ'টেট কৰিব পাৰে, ডাঙৰ সৰু যিকোনো কৰিব পাৰে আপোনালোক। তো ইয়াতে মই আপোনালোকক যিহেতু চিম্পল দেখাই আছোঁ। তাৰপিছত আপোনালোক আহিব ষ্ট্ৰক টি অপশ্যনটোত আপোনালোক টিপি দিয়ক। টি অপশ্যনটোত টিকাৰ পাছত এনেকুৱা আপোনালোকৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰিব দিব। তো যিখিনি নেকি আপুনি টেক্সট লিখিছে সেই বেকগ্ৰাউণ্ডখিনি চেঞ্জ কৰিবৰ কাৰণে আপোনালোকক কালাৰ দিছে, গতিকে কোনটো কালাৰ আপোনাৰ ভাল লাগিছে সেইটো লৈ লওক পচন্দ। যিহেতু মোৰ বৰ্তমান ৰেডটো চইচ হৈছে তো মই ৰেডটো লৈ ল'লোঁ। তাৰপিছত ইয়াতে তলত দেখা পাইছে প্লাছ আইকন, প্লাছটো টিপি দিয়ক। ইয়াতে আহিছে আপোনালোকৰ ষ্টিকাৰ আপোনালোকক যি লাগে ওপৰত থকা চাৰ্চ আইকনে আপোনালোকে চাৰ্চ কৰিব পাৰে। সেইটো মই এইটো কৰিছোঁ আগতে চাৰ্চ কৰি থোৱা। তো বৰ্তমান মই চিম্পলি ইয়াক লৈ ল'লোঁ ওপৰতো। এনেকুৱা আপোনালোকক যেনেকুৱা দৰকাৰ সেনেকুৱাই ল'ব পাৰে, তাতে ওপৰত চাৰ্চ কৰি হেনে, মাত্ৰ স্পেলিংটো ভুল হ'ব নালাগে, পূৰা কাৰেক্ট স্পেলিংটো লিখি হেনে আপোনালোকে ল'ব পাৰে। তো এনেকুৱা দি দিলোঁ মই। আকৌ এবাৰ মই পুনৰ প্লাছ আইকনটো টিপি দিলোঁ। ইয়াতে যদি আপোনালোক ফটো লগাই দিব বিচাৰে তেতিয়াহ'লে ইয়াতে ফটোও লগাই দিব পাৰে আপোনালোকে সম্পূৰ্ণভাৱে। তো বৰ্তমান মই ফটো ল'ব বিচাৰোঁ যে যিকোনো এখন আপোনালোকক জাষ্ট চিম্পল দেখাবৰ কাৰণে। ধৰি লওক মই এইখন ফটো লৈ ল'লোঁ। ইয়াতে ওপৰত এডিট অপশ্যনটো দেখা পাইছে, এডিট কৰি দিয়ক। এডিট কৰাৰ পাছত সম্পূৰ্ণ ফটোখন আপোনাৰ যিহেতু আহি গ'ল। এতিয়া সম্পূৰ্ণ আপোনালোকে দেখিবলৈ পাইছে ফটোখন কি ধুনীয়াকৈ ইয়াতে আহি গ'ল। আৰু ইচ্ছা যদি হৈছে আপোনালোকৰ এই ফটোখনত এই টুপিটোও লগাই দিব পাৰে। যেনেকুৱা ধৰক এই ফটোখন এনেকুৱা কৰি ল'লোঁ মই, এনেকুৱা কৰি লোৱাৰ পাছত এই ফটোখন ইয়াতে আনি দিলোঁ। দিয়াৰ পাছত এই ফটোখন অলপ সৰু কৰি দিলোঁ, কৰি হেনে আহিলোঁ, এইটো তলত টানি দিলোঁ। যিহেতু এইখন আগতে লোৱা হৈছে তো এতিয়া নহ'ব। যদি ইয়াৰ ওপৰত যদি আপোনালোক টুপি বা কিবা পিন্ধাই দিব বিচাৰে তেতিয়াহ'লে আপোনালোক ষ্টিকাৰ অপশ্যনত যায় হেনে টুপি এটা আনি ইয়াকে লগাই দিব পাৰে। তো সেইটো মই আপোনালোকক নিদেখাওঁ, আপোনালোক নিজে পাৰিব, ঠিক আছে। তো এতিয়া বৰ্তমান সকলো কাম হৈ গ'ল। ইয়াতে আপোনালোকৰ বহুতখিনি কাম আছে, এফেক্ট আছে, আপোনালোকে যিকোনো এফেক্ট চেঞ্জ কৰিব পাৰে, এডজাষ্ট আছে এইটো এনেকুৱা ধৰণৰ। তো সকলোখিনি কাম কৰিবৰ কাৰণে আপোনালোক এই প্লে ষ্ট'ৰটো এই পিকআৰ্টটো ব্যৱহাৰ কৰক, এই ধুনীয়াকৈ আপোনাৰ। তো ইয়াক যে ছেভ কৰিব লাগে এতিয়া মই আপোনালোকক দেখাইছোঁ ছেভ কেনেকৈ কৰিব লাগে। টিক মাৰ্ক অপশ্যনটো টিপি দিলোঁ মই। এতিয়া ছেভ কেনেকৈ কৰিবা, এতিয়া ছেভ কৰিব হ'লে ডাউনলোড অপশ্যনটো ওপৰত টিপি দিলোঁ, কিন্তু টিপাই আপোনালোকক এনেকুৱা ইণ্টাৰফেচ দেখাইছে। তো ইয়াতে আপোনালোকক দেখুৱাইছে বৰ্তমান ইয়াতে ক্ল'জ বা ছেভ, কেইটা গ'ল্ড ছেভ এছ জেপিজি গ'ল্ড, ছেভ এছ PNG গ'ল্ড, ছেভ এছ PDF গ'ল্ড, আৰু তলত আহিছে ক্ল'জ। এতিয়া আপোনালোক ছেভ কেনেকৈ কৰিব, ইয়াতে আপোনালোক টিপি চাওক কিন্তু একদম ছেভ নহয়। তো সেইটোৰ কাৰণে আপোনালোকে নিজৰ মোবাইলত থকা এই বেক অপশ্যনটোত টিপি দিয়ক আৰু এবাৰ টিপি দিয়ক। যেতিয়া নেকি দুইবাৰ টিপিব তেতিয়া দেখাব ডণ্ট ছেভ এণ্ড ড্ৰেফ, গতিকে ছেভ ড্ৰেফত আপোনালোক টিপি দিয়ক।
এতিয়া আপোনাৰ ফটোখন সম্পূৰ্ণভাৱে ছেভ হৈ গ'ল আৰু গেলাৰীত গ'লে আপোনালোক সেই ফটোখন দেখা পাব। তো এতিয়া মই গেলাৰীত যাই আপোনালোকক দেখুৱাই দি আছোঁ। এয়া চা গেলাৰীত সেই ফটোখন মোৰ অলৰেডি আহি গ'ল। এইখন ফটো, এইখন ফটো মই অলপ আগত এইখন আপোনালোকৰ আহি গ'ল গেলাৰীত। তো গাইজ এনেকৈ মানে পিক আৰ্টটো ব্যৱহাৰ কৰা হয়। আজি মই একদম লোকেল আৰু দেশী চিষ্টেমত বুজাইছোঁ। প্লিজ ভিডিঅ'টো যদি ভাল লাগে লাইক আৰু ছাবস্ক্ৰাইবটো কৰি থৈ দিব, কিয়নো আহি থাকিব লগা এনেকুৱা প্ৰতিটো ভিডিঅ' যাতে মোৰ চেনেলত দেখাবলৈ পাওঁ। থেংক ইউ গাইজ, আপোনালোকৰ ছাপোৰ্ট আৰু কি ক'ম। বাই বাই।